মাজেৰে পাৰ্মিশ্যনটো দিয়া উচিত এতিয়া আমাৰে এবাৰ অকণমান খেলিমেলি হৈছে এতিয়া নেক্সট পেণ্ডেল আমি য'ত যাব লাগে ধাৱা যাব তাৰ আগতে এখন আছে চকীয়া শোণিতপুৰ ডিষ্ট্ৰিক্টে পাৰ্মিশ্যন কি কাৰণে দিয়া নাই কাৰণটো এইটো এটা মুকলিকে কওক যে এইটো কাৰণে দিয়া নাই আমি তেখেতসকলৰ এছ অ' পি মতে এইটো কাম কৰি গৈছোঁ কথাটো মই পোনপটীয়াকৈ এইকাৰণে কৈছোঁ যাতে অকণমান বিষয়টো তাতে অকণমান গুৰুত্ব সহকাৰে চৰকাৰে লয় যিহেতু এতিয়া জানুৱাৰী মাহ চলি আছে থিয়েটাৰ আমাৰ প্ৰিয় শেষ হ'বলৈ এতিয়াও আমাৰ হাতত আঢ়ৈ মাহ হ'ব গতিকে আঢ়ৈ মাহ অন্ততঃ আমি যাতে ভালকৈ কাম কৰিব পাৰোঁ কৰোণাৰ বিষয়টো এতিয়া বহুত লিখালেখি হৈ আছে কৰোণাটো মাৰ্চত নাইকিয়াই হ'ব বুলি কৈ আছে ফেব্ৰুৱাৰীটো শেষ হ'ব বুলি কৈ আছে স্বয়ং আমাৰ জনপ্ৰতিনিধিসকলে মেল মিটিঙত কৈ আছে সকলোকে কৈ আছে তাৰ পিছত এইটো কি কাৰণে হৈছে মই সেইকাৰণে চৰকাৰক এটাই অনুৰোধ যে অন্তত নিয়ম নীতিৰ মাজেৰে থিয়েটাৰকেইখন চলি থাকে এছ অ' পি আমি ভংগ নকৰোঁ আমিও জানো গতিকে ডাবল ভেকচিন প্ৰত্যেকজন শিল্পী কলা কুশলীয়ে ডাবল ভেকচিন তেওঁলোকে দহ বজাৰ ভিতৰত নাট সামৰি মানুহ ভাড়া কৰি যাবলৈ ব্যৱস্থা কৰিছে আৰু বিশেষকৈ সদায় তেওঁলোকে চিঞৰি আছে মাস্ক নোহোৱাকৈ টিকেট লৈ অকললৈ সোমাব দিয়া নাই গতিকে এইবিলাক নিয়ম নীতিৰ মাজেৰে থিয়েটাৰ চলে তাৰ মাজতে এটা কথা কওঁ এই এছ অ' পিখনৰ কাৰণে অকণমান দিগদাৰী এটা হৈছে আমাৰ ঠাই বিশেষ কেইখনমান পাৰ্মিশ্যনৰ অভাৱ নাটক কৰিবলৈ পাৰ্মিশ্যন পাৰ্মিশ্যনটো কি কাৰণে দিয়ে এইটো এটা ডাঙৰ প্ৰশ্নবোধক চিন যে আমিতো নিয়ম নীতিৰ মাজেৰে কাম কৰোঁ চৰকাৰে যিটো বিচাৰিছে দহ বজাৰ আগতে থিয়েটাৰ শেষ হৈছে মানুহ ঘৰা ঘৰি গৈছে ডাবল ভেকচিন আছে আমাৰ আৰু দৰ্শকৰ মাস্ক লৈ সোমাইছে আৰু ভেকচিনৰ পত্ৰ বহুখিনি থিয়েটাৰৰ কমিটি ভেকচিন মানে লোৱা ডাবল ভেকচিন লোৱা দৰ্শকক সোমাব দিছে এইবিলাক নিয়ম নীতি আমাৰ তাৰ মাজেদি আমি কাম কৰি আছোঁ আৰু যদি এইটো কৰা নাই প্ৰশাসনে আহি চাওক কিন্তু আমাক পাৰ্মিশ্যন ঠাই বিশেষকৈ নিদি পেলাই বৰ হাৰা এইটো কি কাৰণে দিব খোজা নাই বা যিসকল এতিয়া ধৰক আপোনাৰ ডি চি আছে অফিচলৈ তেখেতসকলে এতিয়া অসমীয়া সংস্কৃতিৰ বিষয়ে মই ভালকৈ নাজানে নেকি বা ই কেনেধৰণে মানে আমি কৰি আছোঁ বিশেষকৈ বাহিৰৰ পৰা আহি যিকেইজনে তাৰমানে কমিশ্যনাৰ হৈ আছে কাৰণ এইটো একেবাৰে অসমীয়া চেণ্টিমেণ্ট অসমীয়া স্বাভিমানৰ এটা বস্তু এইবাৰে আপুনি বহুত ঘাট প্ৰতিঘাটৰ মাজেৰে কেইখনমান থিয়েটাৰ ওলাই এই সংস্কৃতিটো জীয়াই ৰখাৰ প্ৰয়াস আমাৰ থিয়েটাৰ বিশেষকৈ এতিয়া প্ৰায় ত্ৰিছখনমান থিয়েটাৰ আছে তাৰে ছখনমান থিয়েটাৰহে এইবাৰ ওলাইছে এই ওলোৱাৰ কাৰণে এই সংস্কৃতিটো এটা কণ্টিনিউ হৈ আছে যে ভ্ৰাম্যমান থিয়েটাৰ বন্ধ হৈ মাত্ৰ এই শব্দটো মানুহৰ মুখে মুখে অহা নাই ভ্ৰাম্যমান চলি ইয়াক আচলতে অকণমান বুজি য'ত য'ত থিয়েটাৰবিলাক আছে ইয়াৰ আহ্বায়ক কমিটিয়ে পাৰ্মিশ্যন বিচাৰি যায় তেওঁলোকক এই নিয়ম নীতিখিনিৰ মাজেৰে